Hello everyone, welcome to Learn with Yasmin. As a video, I am class 11 or biology, chapter 18, Snayobik Nyontron, Aru Homonoi, chapter Rami, question answer Homo Sayasilu. As you have a question number 2, Kose, Tolodia Boro, Tuluna Kora, Tamane Eboro Mazot, Parthoiko Likibolage, Tolot Kisuman Nam Diase, Ziboro Mazot, Parthoiko Likibolage, Prothom to Hose, Candios Nayutontro, Aru, Prantios Nayutontro. So Edutar Mazot, Parthoiko Likibolage, Central Nervous System, Aru, Peripheral Nervous System. So, candios nayu tantra, prothom to point hoise, amar dehor candio toito hongrok kari ongo, amar dehor zibor candio toito ase, zibor data ase, main data ase, hebor hongrok kari zitu ongo, tak candios nayu tantra buli kua hoy, prantios nayu tantra, e amar dehor candio toito hongrok kari ongo, no hoy, tamane e amar main zibor data ase, he homo hongrok no kore. Number 2 হৈছে ই লাউকুলার ভিতৰত অৱস্থিত যিটো কেন্দ্ৰীয় স্নায়ুতন্ত্ৰ আছে হি আমাৰ যিটো লাউকুলা আছে স্কাল আছে তাৰ ভিতৰত অৱস্থিত হয় কিন্তু প্ৰান্তীয় স্নায়ুতন্ত্ৰ লাউকুলার ভিতৰত অৱস্থিত নহয় ইয়াৰ চাৰিওফালে স্কালৰ আৱৰণী নাথাকে Tafsot number 3 point hoise candio snayu tantra mogozu aru snayu rojju duta phagot bhag hoy candio snayu tantra tu duta phagot bhag kora hoy eta hoise mogozu eta hoise snayu rojju amar jetu spinal cord ase hetu shoyongkriyo snayu tantra aru doihik snayu tantra ei duta phagot prantiyo snayu tantrok bhag kora hoy thik tene dore প্রান্তীয় স্নায়ুতন্ত্রকো কিছুমান ভাগত ভাগ করা হয় যেনেকৈ স্বয়ংক্রিয় স্নায়ুতন্ত্র দৈহিক স্নায়ুতন্ত্র রাইট তাৰপিছত নেক্সট হৈছে বি নম্বৰ স্থিতি বিভব আৰু একশন বিভব স্থিতি বিভব আৰু একশন বিভবৰ মাজত পার্থক্য স্থিতি বিভব নম্বৰ 1 পইণ্ট হৈছে বিশ্রাম অৱস্থাত থকা কোখাবৰণৰ দুয়োফালে যি বৈদ্যুতিক বিভব পার্থক্য সৃষ্টি হয় তাক স্থিতি বিভব বুলি কোৱা হয় যেতিয়া বিশ্রাম অৱস্থা থাকে ৰেষ্টিং ফেজ থাকে সেইটো সময়ত কোখাবৰণৰ দুয়োফালে বৈদ্যুতিক বিভবৰ যি পার্থক্যৰ সৃষ্টি হয় তাক স্থিতি বিভব বুলি কোৱা হয় আৰু এক্সন বিভব হৈছে কোখাবৰণৰ দুয়োফালে হোৱা বৈদ্যুতিক বিভবৰ পার্থক্য এক্সন বিভব বুলি কোৱা হয় তাৰপিছত নম্বৰ 2 পইণ্ট হৈছে স্থিতি বিভবৰ ভিতৰ ফালে থকা নিউৰনবোৰ বৈদ্যুতিকভাৱে ঋণাত্মক আৰু বাহিৰৰ ফালে থকা নিউৰনবোৰ বৈদ্যুতিকভাৱে ধনাত্মক সো স্থিতি বিভবৰ ভিতৰৰ ফালে জীৱৰ নিউৰন থাকে স্নায়ু কোষ থাকে সেই সমূহ ঋণাত্মক হয় আৰু বাহিৰৰ ফালে জীৱৰ স্নায়ু কোষ থাকে সেই সমূহ ধনাত্মক হয় একশন বিভবত নম্বৰ 2 হৈছে ভিতৰ ফালে থকা নিউৰনবোৰ বৈদ্যুতিকভাৱে ধনাত্মক আৰু বাহিৰ ফালে থকা নিউৰনবোৰ বৈদ্যুতিকভাৱে ঋণাত্মক এটো উলটা হয় তাৰপিছত নেক্সট যেটো পার্থক্য আছে হেটো হৈছে করয়েড আৰু রেটিনার মাজত পার্থক্য সো করয়েড নাম্বার 1 পয়েন্ট হৈছে ই হৈছে সুকুর তরপৰ মাজৰ তৰপ সো ই সুকুর যে তিনিটা যে তৰপ থাকে সেই তৰপ তিনিটাৰ যেটো মাজৰ তৰপ আছে তাক করয়েড বুলি কোৱা হয় রেটিনা সুকুর তরপৰ একেবাৰে ভিতৰৰ তৰপ একেবাৰে ভিতৰৰ যেটো তৰপ আছে হেটো তৰপত রেটিনা থাকে নাম্বার 2 হৈছে করয়েড নীলাবৰণৰ হয় আৰু ৰেটিনা নীলাবৰণৰ নহয় তাৰমানে কৰয়েডত এটা ৰং আছে কিন্তু ৰেটিনাত তেনেকুৱা ধৰণৰ কোনো ৰং নাই তাৰপিছত নম্বৰ 3 হৈছে কৰয়েডত ইয়াৰ কাম হৈছে ই চকুৰ পুষ্টি আৰু অক্সিজেন যোগান ধৰে সো কৰয়েডে চকুক পুষ্টি জীৱন নিউট্ৰিচনৰ প্ৰয়োজন হয় সেইসমূহ যোগান ধৰে আৰু লগতে অক্সিজেন যোগান ধৰে তাৰপিছত ৰেটিনাত নম্বৰ 3 হৈছে ই চকুৰ প্ৰতিবিম্ব গঠনৰ হৈতে জড়িত ই চকুৰ এটা বহুত ইম্পৰ্টেন্ট ফাংচন কৰে যেনেকৈ ই চকুৰ জীৱৰ ইমেজ আছে সেই ইমেজসমূহ গঠন হোৱাত সহায় কৰে যাৰ সহায়ত আমি দেখা পাওঁ কিবা বস্তু
কোয়েশ্চন নাম্বার 3 হয়েছে তলত দিয়া পদ্ধতিবোর বিষয়ে চমুকৈ লিখা। তলত কিছুমান পদ্ধতি দিয়া আছে যিবোৰৰ বিষয়ে চমুকৈ লিখিব লাগে। প্ৰথমটো হৈছে স্নায়ুতন্ত্ৰৰ আৱৰণৰ বিফব অন্তৰিত হোৱা। স্নায়ুতন্ত্ৰৰ যি আৱৰণ আছে সেইটো যদি বিফব অন্তৰিত অৱস্থাত থাকে, ৰিপলাৰাইজড অৱস্থাত থাকে, তেনেহ'লে কি হয় বা কেনেকৈ এইটো অৱস্থালৈকে আহে? এনচাৰ হৈছে বিশ্ৰাম অৱস্থাত আয়নীয় প্ৰৱণতা নিয়ন্ত্ৰণ কৰিবলৈ থকা আৱৰণখনে ছোডিয়াম পটেছিয়াম পাম্পৰ জৰিয়তে সক্ৰিয় পৰিবহণৰ মাধ্যমেৰে 3টা ছোডিয়াম আয়ন বাহিৰলৈ আৰু 2টা পটেছিয়াম আয়ন কোষটোৰ ভিতৰলৈ যায়। চ' যেতিয়া বিশ্ৰাম অৱস্থাত থাকে তেতিয়া আয়নীয় প্ৰৱণতা অৰ্থাৎ বাহিৰত কিমানখিনি আয়ন আছে ভিতৰত কিমানখিনি আয়ন আছে সেই যিটো পাৰ্থক্য তাক আয়নীয় প্ৰৱণতা বোলে। আৰু ইয়াক নিয়ন্ত্ৰণ কৰিবলৈ কি কৰা হয়, কিছুমান ছোডিয়াম পটেছিয়াম পাম্পৰ জৰিয়তে যিবোৰ ছোডিয়াম আয়ন আছে তাৰে ভিতৰত 3টা ছোডিয়াম আয়ন বাহিৰৰ ফালে পঠিওৱা হয় আৰু 2টা পটেছিয়াম আয়ন ভিতৰৰ ফালে পঠিওৱা হয়। ফলত এক্সনৰ বাহিৰখনৰ আৱৰণীখনৰ বাহিৰৰ পিঠিখন ধনাত্মক আৰু ভিতৰৰ পিঠিখন ঋণাত্মক হয়। ইয়াৰ ফলত কি হয়, যিটো এক্সন আৱৰণী আছে তৰফ আছে তাৰ বাহিৰৰ অংশখিনি ধনাত্মক হয় আৰু ভিতৰৰ অংশখিনি ঋণাত্মক হয়। আৰু এইদৰে স্নায়ুতন্ত্ৰৰ আৱৰণৰ বিফব অন্তৰিত হয় আৰু সেইকাৰণে স্নায়ুতন্ত্ৰৰ যিটো মেমব্ৰেইন থাকে, যিটো আৱৰণী থাকে, সেইটো বিফব অন্তৰিত অৱস্থালৈ আহে। চ' আজি ভিডিঅ' ইয়াতে সামৰিছোঁ। নেক্সট কুৱেশ্যন এনচাৰখিনি আমি নেক্সট ভিডিঅ'ত চাম। থেংক ইউ।